কৃষি শস্য নষ্টৰ বিনিময়ত অসমৰ এজন খেতিয়কলৈ মাত্ৰ 100 টকা। ফসল বীমা কৰিও অসমৰ কৃষকে পোৱা নাই বীমাৰ পৰ্যাপ্ত ধন। প্ৰধানমন্ত্ৰীৰ আঁচনিয়া লোনখনৰহে বাট মোকলাই দিছে নেকি বীমা কোম্পানীক? অসমত প্ৰতিবছৰে অত্যাধিক বৰষুণ, বানপানী অথবা প্ৰাকৃতিক দুৰ্যোগে কৃষি কাৰ্যত প্ৰত্যাহ্বান সৃষ্টি কৰি আহিছে। প্ৰতিবছৰে দুৰ্যোগৰ ফলত কৃষি উৎপাদনত ক্ষতিৰ সন্মুখীন হৈ আহিছে কৃষকসকল। কৃষি কাৰ্যত হোৱা এনে ক্ষতিৰ সৈতে মোকাবিলা কৰিবলৈ এখন বীমা আঁচনি আৰম্ভ কৰে কেন্দ্ৰৰ মোদী চৰকাৰে। এই আঁচনিৰ অধীনত বীমা কৰা এজন কৃষকৰ বীমাৰ এটা প্ৰিমিয়াম কৃষকজনে নিজেই বহন কৰাৰ লগতে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰেও এটা অংশ বহন কৰে। এইবাৰ আপুনি চাওক এই আঁচনিৰ অধীনত অসমৰ কৃষক কিদৰে লাভান্বিত হৈছে। এয়া কেন্দ্ৰীয় চৰকাৰে সংসদৰ মজিয়াত দাঙি ধৰা তথ্য। এই তথ্য অনুসৰি 2022-23 বৰ্ষত প্ৰধানমন্ত্ৰী ফচল বীমা আঁচনিৰ অধীনত বীমাৰ বাবে পঞ্জীয়ন কৰিছিল অসমৰ 4,90,000 কৃষকে। একেই তথ্য অনুসৰি বৰ্ষটোত কৃষকে ক্ষতিপূৰণ দাবী কৰা অনুসৰি 4,26,00,000 টকা মোকলাই দিয়া হৈছে। গড় হিচাপত যদি এই পৰিসংখ্যা বিশ্লেষণ কৰা যায় তেন্তে 4,00,000 কৃষকলৈ 4,00,000,000 টকাৰ ক্ষতিপূৰণ মোকলাই দিয়া হয়। তেন্তে এজন কৃষকে লাভ কৰিব মাত্ৰ 100 টকা। তাৰ বিপৰীতে উত্তৰাখণ্ডৰ 2,82,000 পঞ্জীয়নকৃত কৃষকৰ বিপৰীতে 106,00,000 টকা, উত্তৰ প্ৰদেশৰ 42,00,000 কৃষকৰ বিপৰীতে 860,00,000 টকা, হাৰিয়ানাৰ 14,00,000 কৃষকৰ বিপৰীতে 1,891,00,000 টকা অথবা কৰ্ণাটকৰ 26,00,000 কৃষকৰ বিপৰীতে 1,463,00,000 টকা ফচল বীমা যোজনাৰ অধীনত মোকলাই দিয়া হৈছে। ভাৰত চৰকাৰে সংসদত দাঙি ধৰা তথ্য অনুসৰি 2020-21 বৰ্ষৰ পৰা 2022-23 বৰ্ষলৈকে ফচল বীমা যোজনাৰ অধীনত অসমৰ কৃষকলৈ মুকলি কৰি দিয়া হৈছে সৰ্বমুঠ প্ৰায় 426,00,000 টকা। কিন্তু তাৰ বিপৰীতে আপুনি এতিয়া মন কৰক ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অৱ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰৰ ৱেবছাইটত উপলব্ধ এই তথ্যলৈ। এই তথ্য অনুসৰি 2020 চনৰ পৰা 2023 চনলৈ খাৰিফ খেতিৰ ক্ষেত্ৰত অসমৰ কৃষকৰ বীমাৰ নামত সৰ্বমুঠ প্ৰিমিয়ামৰ পৰিমাণ প্ৰায় 402,00,000 টকা। একেচোৱা সময়ত ৰবি খেতিৰ ক্ষেত্ৰত অসমৰ কৃষকৰ বীমাৰ নামত সৰ্বমুঠ প্ৰিমিয়ামৰ পৰিমাণ প্ৰায় 387,00,000 টকা। সেই অনুসৰি 2020 চনৰ পৰা 2023 চনলৈ ফচল বীমা যোজনাৰ অধীনত অসমৰ কৃষকৰ বীমাৰ নামত জমা দিয়া প্ৰিমিয়ামৰ পৰিমাণ 799,00,000 টকা। এই প্ৰিমিয়ামৰ এটা অংশ কৃষকজনে নিজেই, এটা অংশ অসম চৰকাৰে আৰু এটা অংশ বহন কৰে কেন্দ্ৰীয় চৰকাৰে। কিন্তু এই সময়ছোৱাত এই বিশাল পৰিমাণৰ প্ৰিমিয়াম বহন কৰাৰ পাছতো অসমৰ কৃষকলৈ ক্ষতিপূৰণৰ নামত মোকলাই দিয়া হৈছে মাত্ৰ 426,00,000 টকা। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।